শীতকালৰ আগমনৰ লগে লগে কোয়া কুজিয়ালৈ আগমন ঘটে অসংখ্য পৰিভ্ৰমী চৰাই। কুলহাল তোৰা খৰালিৰ জাক ভেট ফুলৰ বিস্তীৰ্ণ সভাই মোহিত কৰে সকলোকে। বঙাইগাঁও জিলাৰ অভয়াপুৰী দক্ষিণ পূব দিশত 650 বিঘাৰ বিশাল বিস্তৃত এলেকাৰ অনাবিল সৌন্দৰ্যৰে সুবোষিত হৈ থকা কোয়া কুজিয়া ইক' পাৰ্কে বাউলি মাতিছে পৰ্যটকক। অভয়াপুৰীৰ মোৱামাৰী গাঁৱৰ 650 বিঘাৰ বিশাল পৰিধি আৱৰি থকা কোয়া কুজি বিলৰ বুকুত থকা 8টা দ্বীপে ইয়াক আৰু অধিক আকৰ্ষণীয় কৰি তুলিছে। দ্বীপবোৰত নিৰ্মাণ কৰা হৈছে শিশু উদ্যান, পুষ্প উদ্যান আৰু বনভোজস্থলী। য'ত সকলোৱে ৰান্ধি বাঢ়ি আনন্দৰে এসাঁজ খাব পাৰে। কোয়া কুজিয়ালৈ প্ৰতিনিয়ত ফুটবল দেখি বিদেশী দৰ্শনাৰ্থী পৰ্যটকৰ বিচৰণৰ বাবে ৰখা হৈছে কেইবাখনো নাও। ইপিনে পৰিভ্ৰমী চৰাই যাক নৌকাবিহাৰৰ আকৰ্ষণ, পেডেল বট আৰু মনোমোহা প্ৰাকৃতিক সৌন্দৰ্যৰে পৰিবেষ্টিত 650 বিঘাৰ কোয়া কুজিয়া প্ৰকল্পস্থলীৰ সৌন্দৰ্য উপভোগ কৰিবলৈ ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ অসংখ্য দৰ্শনাৰ্থীৰ আগমন ঘটে। নতুন বছৰৰ প্ৰাকখনত এইবাৰ অধিক দৰ্শনাৰ্থীৰ আগমন হোৱাৰ আশা প্ৰকাশ কৰাৰ লগতে দৰ্শনাৰ্থীক আদৰিবলৈ প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে কোয়া কুজিয়া কৰ্তৃপক্ষই। প্ৰথমতে মই আপোনালোকক ধন্যবাদ জনাইছোঁ। আজি বঙাইগাঁও জিলাৰ অভয়াপুৰীত যিখন কোয়া কুজিয়া উদ্যান আছে সেই উদ্যানখনত আহি আপোনালোকে ইয়াত বাতৰি পৰিৱেশন কৰাৰ কাৰণে। কথা হৈছে ইয়াত যোৱা দুবছৰৰ পৰা মানে আচলতে ক'ভিড পেণ্ডেমিক ছিটুৱেশ্যনৰ কাৰণে আমাৰ উদ্যানখন বন্ধ হৈ থকাই পৰিলক্ষিত হৈছিলে। কিন্তু আমাৰ মহকুমাধিপতি আৰু খণ্ড উন্নয়ন বিষয়া তাপাত্তাৰীৰ মানে প্ৰচেষ্টাত আজি এই উদ্যানখন পুনৰ সজ্জীৱিত হৈ উঠিব ধৰিছে। আপোনালোকে যদি আহে ইয়াতে দেখা পাব আমাৰ যিবিলাক মানে গছপুলি বা ফুলৰ ফুল সেইবিলাক আমাৰ ইয়াতে এতিয়া ব্যৱস্থা হৈ আছে লাহে লাহে আৰু ছিজন আহি আছে, গতিকে সেইবিলাক লাহে লাহে আপোনালোকে ইয়াতে উপভোগ কৰিব পাৰিব। লগতে আমাৰ ইয়াতে নৌকা বিহাৰৰ ব্যৱস্থা আছে, কাৰণ ইয়াৰে ঠাইখিনি মানে মাজে মাজে টিলাৰ নিচিনা এটা এটা আছে আৰু কিছু অংশ পানীও আছে, গতিকে আপোনালোকে তাত নৌকা বিহাৰো কৰিব পাৰিব। লগতে আমাৰ পেডেল বট কিছু আছে, সেইখিনিও আপোনালোকে উপভোগ কৰিব পাৰিব। আৰু পেডেল বটবিলাক আমাৰ ইতিমধ্যে মেৰামতি হৈ গ'ল, সেইবিলাক কালাৰ চালাৰ যি কৰিবলগীয়া আছিল অলৰেডি মানে ফিনিছ হৈ গৈছে। গতিকে আপোনালোকে ইয়াতে যদি এতিয়া আহে আপোনালোকে বনভোজ খাব আহিব পাৰে বা এনেও ঘূৰিব আহিব পাৰে। অলৰেডি আমাৰ কিছু সদায় মানে এতিয়া আহি আছে স্কুলীয়া ছাত্ৰ ছাত্ৰীবিলাক ইয়াতে বনভোজ খোৱাৰ কাৰণে বা তেওঁলোকৰ যি কিছুমান প্ৰগ্ৰাম দিয়ে সেই প্ৰগ্ৰামৰ জৰিয়তে তেওঁলোকে ইয়াতে ঘূৰিব আহি আছে। গতিকে আপোনালোকে আহিলে ইয়াতে এটা ধুনীয়া সৌন্দৰ্য এটা উপভোগ কৰিব পাৰিব। লগতে আমাৰ এইটো ছিজনত যিটো উইণ্টাৰ ছিজন, এই ছিজনত আমাৰ কিছুমান মাইগ্ৰেটেড চৰাই ইয়াতে আহে আৰু আপোনালোকে এতিয়াই যদি আহে আপোনালোকে দেখা পাব বহুসংখ্যক চৰাই মানে বেলেগ বেলেগ প্ৰজাতিৰ চৰাই ইয়াতে আহি উপস্থিত হৈছে, আহি পাইছে আৰু কেইদিনমান গ'লে আৰু বিভিন্ন প্ৰজাতিৰ চৰাই ইয়াতে আহিব আৰু সেই চৰাইবিলাকৰ কিছুমান ফলক লগোৱা আছে, সেই ফলকবিলাক চালে আপোনালোকে গম পাব যে ইয়াতে কেনে ধৰণৰ চৰাই আহে। সেই চৰাইবিলাক বহুত বাহিৰা কাউণ্ট্ৰিৰ পৰা আহে, বিদেশৰ পৰাও আহে, গতিকে আপোনালোকে সেইবিলাক উপভোগ কৰিব পাৰিব। আৰু এখন আমাৰ যিখন 1 নম্বৰ গেট বুলি কয়
সেইখন গেটৰ লগতে আমাৰ এখন চিলড্ৰেন পাৰ্ক আছে, তাৰ যিখিনি মানে খেলৰ সামগ্ৰী আছে শিশুবিলাকৰ, সেই সামগ্ৰীখিনিও আমাৰ এতিয়া আটক ধুনীয়াকৈ ৰং চং সেইবিলাক ব্যৱস্থা কৰা হৈছে। গতিকে আপোনালোকে সপৰিয়ালে আহিব পাৰে বা লগ বন্ধু এনেকৈ যেনেকৈ হওক, আপোনালোকে আহিলে এটা ভাল পৰিৱেশ ইয়াত উপভোগ কৰিব পাৰিব, এটা ভাল হলিডে স্পেণ্ড কৰিব পাৰিব। ধন্যবাদ।